জীৱনত এনে এজন ব্যক্তিৰ প্ৰয়োজন যিয়ে স্বাৰ্থ নোহোৱাকৈয়ে আপোনাক ভাল পাব আৰু প্ৰয়োজন নোহোৱাকৈয়ে আপোনাক বিচাৰিব। দেহৰ মৃত্যু হ'লে সকলোৱে কান্দে আৰু মনৰ মৃত্যু হ'লে নিজেই কান্দিব লাগে। অপমান সহ্য কৰিব পাৰি কিন্তু অৱহেলা সহ্য কৰিব নোৱাৰি। জীৱনত এনেকুৱা এজন মানুহ থকাটো বহুত বেছি প্ৰয়োজনীয় যাৰ কাষত জীৱনৰ সুখ দুখ হাঁহি কান্দোন ভাল বেয়া সকলো শ্বেয়াৰ কৰিব পাৰি। সকলোৱে কয় ভালপোৱা প্ৰকাশ কৰিলে অৱহেলা পোৱা যায় কিন্তু মই কওঁ সঠিক মানুহৰ লগত ভালপোৱা প্ৰকাশ কৰিলে অৱহেলা নহয় বৰঞ্চ দ্বিগুণ ভালপোৱা পোৱা যায়। তেওঁ কেতিয়াও আপোনাৰ ভাল বন্ধু হ'ব নোৱাৰে যিয়ে আপোনাৰ সন্মুখত ভাল কয় আৰু পিছফালে বদনাম কৰে। এটা কথা মনত ৰাখিব মানুহ হেৰাই গ'লে বিচাৰি উলিয়াব পাৰি কিন্তু সলনি হ'লে তেওঁক বিচাৰি উলিয়াব নোৱাৰি। সুন্দৰ চৰিত্ৰবান কাৰোবাক জীৱনসংগী হিচাপে বাছি লওঁ সুখ নাপালেও তেওঁৰ পৰা কষ্ট অনুভৱ কেতিয়াও নকৰিব। জীৱনত কষ্ট পোৱাটো বহুত বেছি প্ৰয়োজন কাৰণ কষ্ট পালেহে মানুহে নিজকে সলাব পাৰে। যিজনে আপোনাক সঁচা অৰ্থত ভাল পাব তেওঁ আপোনাক কেতিয়াও পাহৰিব নোৱাৰে। হয়তো অভিমান কৰি কথা নক'ব কিন্তু সকলো সময়তে আপোনাক মিছ কৰিব। স্বাৰ্থও শেষ ভালপোৱাও শেষ, এয়াই বৰ্তমান সমাজৰ ভালপোৱা। আপুনি নিজেই এবাৰ কথা ক'বলৈ বন্ধ কৰি চাওকচোন, তাৰপিছত দেখিব বহু আপোন পৰ হৈ গৈছে আপোনাৰ পৰা। আচলতে আপোন কোনো নহয় এই দুনিয়াত, মন কেতিয়াও নাভাঙে, যিটো ভাঙে সেইটো হ'ল বিশ্বাস। মানুহে দুখ কষ্ট পাহৰি যাব পাৰে কিন্তু আপোনজনৰ পৰা পোৱা বিশ্বাসঘাতকতা কেতিয়াও পাহৰি যাব নোৱাৰে। যোনে যিমান বেছি আশা কৰিব তেওঁ সিমান বেছি কষ্ট পাব, এয়াই প্ৰকৃতিৰ নিয়ম। সময় সলনি হ'বলৈও সময় লাগে কিন্তু মানুহ সলনি হ'বলৈ সময় নালাগে। পৃথিৱীখনত জীয়াই থকাটো ইমান সহজ কথা নহয় কাৰণ আজিকালি এই পৃথিৱীৰ মানুহবোৰ বহুত স্বাৰ্থপৰ, নিজৰ কথাবোৰহে ভাবে, আনৰ কথা ভাবিবলৈ সময় নাই। কেতিয়াবা এনে লাগে অলপ স্বাৰ্থপৰ হোৱাৰ প্ৰয়োজন কাৰণ চাৰিওফালে য'তেই চাওঁ কেৱল স্বাৰ্থপৰবোৰেই দেখা পাওঁ। ক'লা ছোৱালীজনীক সকলোৱে প্ৰশংসা কৰে কিন্তু ক'লা ছোৱালীজনীক কোনেও ঘৰৰ পত্নী বনাব নিবিচাৰে। এইখনেই আমাৰ সমাজ। সঁচা ভালপোৱা কাক কয় জানে? যিয়ে কোনো স্বাৰ্থ নোহোৱাকৈয়ে আপোনাক ভাল পাব, কোনো কাৰণ নোহোৱাকৈ আপোনাক মিছ কৰিব, আপোনাৰ অসুস্থতাত আপোনাৰ কাষত আপোনাৰ ছাঁ হৈ ৰ'ব, অলপ দূৰলৈ গ'লে অস্থিৰ হৈ পৰিব, মাজে সময়ে আপোনাক পাগলৰ দৰে বিচাৰিব, আপোনাৰ বেয়া সময়বোৰ বুজিব। সঁচা ভাল পাবলৈ কোনো কাৰণ নালাগে। জীৱনত যদি সঁচাকৈয়ে ভালে থাকিব বিচাৰে তেনেহ'লে তেওঁক পাহৰি যাওক যিয়ে আপোনাক পাহৰি গৈছে। জীৱনত কিছুমান মানুহ আছে যিসকলে কাষত থাকিলেও কন্দুৱায় আৰু দূৰৈত থাকিলেও কন্দুৱায়। যিজনক এবাৰ হৃদয়ৰ পৰা ভাল পোৱা যায় তেওঁৰ পৰা হয়তো আঁতৰত থাকিব পাৰি কিন্তু কেতিয়াও পাহৰিব নোৱাৰি। বেছি চিন্তা নকৰিব কিয়নো আপোনাৰ চিন্তাই কাইলৈ সমস্যা আঁতৰাই দিব নোৱাৰে, বৰঞ্চ আজিৰ শান্তিখিনিও কাঢ়ি নিব। মানুহ বৰ আচৰিত, সৰুকালত পুতলাক মানুহ ভাবি খেলে আৰু ডাঙৰ হ'লে মানুহক পুতলা ভাবি খেলে। চকুলোৰে কাকো বান্ধি ৰাখিব নোৱাৰি। যিয়ে আপোনাক সঁচাকৈয়ে ভাল পাব তেওঁ কেতিয়াও আপোনাৰ চকুত চকুলো আহিবলৈ নিদিয়ে।